নমস্কার, মোৰ নাম বৰ্ণালী। মই আজি বনাম চন্দা মাছৰ পিঁয়াজী। এয়া মই চন্দা মাছ লৈছোঁ, পিঁয়াজ লৈছোঁ, জলকীয়া লৈছোঁ, ধনিয়া পাত লৈছোঁ, হালধি পাউডাৰ লৈছোঁ, নিমখ লৈছোঁ, ইয়াত মই কালজিৰা লৈছোঁ আৰু ইয়াত অলপ মই মিঠাতেল লৈছোঁ। ইয়াত মই এটা কেৰাহী লৈছোঁ। লৈ এতিয়া মই গেছটো জ্বলাই দিম। জ্বলাই ইয়াত মই দিম এতিয়া মিঠাতেল এচামুচ। ইয়াত মই দিম এতিয়া কালজিৰা অলপ, ইয়াত পিঁয়াজ, ইয়াত কেঁচা জলকীয়া। ইয়াত মই ফালি দিছোঁ, দুফাল কৰি দিছোঁ তেলত কেঁচা জলকীয়াকেইটা। মই এইখিনি ভালদৰে লৰাম এতিয়া। ইয়াত মই দিম এতিয়া পিঁয়াজত অলপ নিমখ আৰু ইয়াত অলপ হালধি পাউডাৰ। এইখিনি মই ভালদৰে লৰাই দিম। লৰাই এইফালে মই এতিয়া মাছত নিমখ হালধি অলপ অলপ সানি ল'ম। এয়া হালধি পাউডাৰ আৰু এয়া নিমখ সোৱাদ অনুসৰি। মাছখিনি মই ভালদৰে সানি ল'লোঁ। লৈ এতিয়া মই ইয়াৰ পিঁয়াজখিনি ভাজি হৈ গ'ল, মই এতিয়া ইয়াত দি দিম। এইখিনি মই ভালদৰে লৰাম। মই এতিয়া গেছটো অলপ মিডিয়াম কৰি লওঁ। এইখিনি লৰাই মই এতিয়া ঢাকি দিম ইয়াৰ 5-10 মিনিট। এয়া মই 5 মিনিট থাকোঁতে মই এবাৰ লৰাই দিছিলোঁ মাজতে, তাৰপিছত মই আৰু এবাৰ লৰাই দিলোঁ। এয়া মোৰ মাছ ৰেডি। মই এতিয়া ইয়াত দিম ধনিয়া পাত, এয়া চন্দা মাছৰ পিঁয়াজী। এই মোৰ নিচিনা আপোনালোকেও বনাই খাই যদি ভাল লাগে তেনেহ'লে মোৰ চেনেল লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰিব নেপাহৰিব। থেংক ইউ ফ্ৰেণ্ড, বাই ফ্ৰেণ্ড।